হে গাইজ, গুড মৰ্ণিং ফ্ৰম ভেলাগড়। আৰু এইটো ভিডিঅ'টো ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ। নতুন ভিডিঅ' মানে নতুন মানে সেইটো ভিডিঅ'টো মানে মই আজি শেষ কৰিলোঁ, একেলগে শেষ কৰিলোঁ, নহ'লে বহুত বেছি দীঘল হৈ যাব দুটা ভিডিঅ' দিব। আৰু এতিয়া মেজি জ্বলাম, চাই থাকক। ব্লগে বনাই আছোঁ এইবিলাক চব সৰু সৰু ল'ৰা ছোৱালী। ইয়াতে এতিয়া খোৱা হ'ব খানা। অঁ বঢ়িয়া বঢ়িয়া।
তাতে নাম ধৰি থাকোঁতে মই গুচি আহিলোঁ ঘৰত, মানে গাটো বহুত বেয়া লাগিল। তাৰপিছত ঘৰত আহি শুলোঁ, এতিয়া জাষ্ট উঠিছোঁ আৰু এতিয়া উঠি কিনে অলপ ভাত খালোঁ, মানে গা বেয়া লাগিছিল, এতিয়া অলপ ভাল লাগিল। এতিয়া মই অলপ আহোঁ প্ৰিয়া মেডামহঁতৰ ঘৰৰ পৰা, তাৰপিছত আমি লগ পাই আছোঁ। প্ৰিয়া মেডামহঁতৰ ঘৰৰ পৰা আহিলোঁ, আহি ইয়াতে মানে যোৱাকালিতো আমাৰ একো খোৱা হোৱা নাছিল, তাৰ কাৰণে এয়া খানাটো এতিয়া খাই আছোঁ। আজি কিন্তু একো নাই, এনেই জাষ্ট ঘৰটো আছে, মেজিটো জ্বলাই দিছোঁ ৰাতিপুৱা, আৰু ঘৰটো আছে, এতিয়া খানা খাই আছোঁ। ইয়াতে বনাইছে খাহী আৰু যোৱাকালিৰ গাহৰি আছে, ব্ৰইলাৰ আছে, মানে তাগৰাই খানা, কালিতকৈ বেছি ডেঞ্জাৰ। কালি খাহী নাছিল, আজি খাহীও আহিল, চ' চাই থাকক। বোলে খানা হৈ গ'ল, মইতো ষ্টাৰ্ট কৰিছোঁ আৰু, আজিয়ে খাই ভাল লাগিছে বোলে। এইফালে আমাৰ বিশাল, বিশালে চা ক'ত আকলা আকলাই বহি খাই আছে, আমাক ভাত দিয়াৰ আগতে সি তাতে বহি লৈছে আগত, এনেকুৱা ডেঞ্জাৰ। আমাৰ বিশাল ৰয় এইফালে এইবিলাক খাই লৈ হৈ গ'ল, চব ৰেডি, এইফালে জুই পুৱাই আছোঁ অলপ সময়, তাৰপিছত চিধা ঘৰত যাম। আৰু এইটো ভিডিঅ'টো ইমানে, যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰিব। লগ পাম নেক্সট এটা ভিডিঅ'তে, তেতিয়ালৈ বাই বাই, জয় অসম।